তিনিচুকীয়া জিলাত ছয়খোৱা, হাতীঘুলি, গোহাই গাঁওখন এতিয়া ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়াত নিঃশেষ হোৱাৰ পথত। বিঘা বিঘা খেতিও নিঃশেষ হোৱাৰ পথত। গৰা খহনীয়াৰ কবলত ৰাইজৰ জীয়াটো ভুগি থকাৰ সময়তো বৰ্তমান খবৰ নাই জনপ্ৰতিনিধি তথা বিভাগৰ। তৎক্ষণাত ব্যৱস্থা নকৰিলে ভয়াৱহ পৰিস্থিতিৰ আশংকা স্থানীয় লোকৰ। গৰা খহনীয়াৰ বিৰুদ্ধে অতি শীঘ্ৰে ব্যৱস্থাৰ দাবী স্থানীয় লোকৰ। আমি দেখিছোঁ যে পশ্চিম চুকীয়া অঞ্চলত মানে 1998 চনৰ পৰা যিটো তীব্ৰ বান আৰু গৰাখহনীয়াৰ যিটো চলি আছে, এই ক্ষেত্ৰত কিন্তু চৰকাৰে যিটো ভূমিকা লৈছে সেই ভূমিকাত কিন্তু ইয়াৰ গয়া মানে সন্তুষ্ট নহয়। কিয়নো বস্তুটো আমি দেখিছোঁ যে যোৱা বিগত সময়ছোৱাত মানে 98 চনৰ পৰা আজি পৰ্যন্ত এই ঠিকাদাৰ প্ৰথাই কাম কৰাৰ কাৰণে আজিলৈকে কিন্তু এই অঞ্চলটো পশ্চিম চুকীয়া অঞ্চলটো আজিও মানে সুনিশ্চিত হ'ব পৰা নাই ৰাইজসকল যে আমাৰ কামটো এতিয়া ভালমতে হৈছে বা আমাৰ কামটো আজি অনাগত দিনত আমাৰ এই নৈবিলাকে বা গৰাখহনীয়া নহয়। কিন্তু আমি আমাৰ দাবী জনাইছিলোঁ, আমি দাবী জনাইছিলোঁ বাংলাদেশ যুৱ ছাত্ৰ ফেডাৰেশ্যনে, আমি পীযুষ হাজৰিকা মহোদয়ক আমি সদিয়াত সাক্ষাৎ কৰি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ আৰু বিগত সময়ছোৱাত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীক আমি এখন এটা সজাতি দলে মানে জনতা ভৱনত সাক্ষাৎ কৰি তেখেতক এখন স্মাৰক পত্ৰ দিছিলোঁ যে এই অঞ্চলটোক যাতে স্থায়ী এটা সমাধান হয়। গতিকে এই স্থায়ী সমাধানৰ ক্ষেত্ৰত আমি আমাৰ ৰাইজৰ দাবী, পশ্চিম চুকীয়া অঞ্চলৰ ৰাইজৰ দাবী, ছয়খোৱা অঞ্চলৰ ৰাইজৰ দাবী, তিনিচুকীয়া, গুইজানৰ পৰা আৰম্ভ সকলো ৰাইজৰ দাবী যে এই অঞ্চলত মানে আমাৰ হিলৰ স্পিয়াৰ বিচাৰিছিলোঁ আমি, যেটা পাৰ্মানেণ্ট চলুচন বিচাৰিছিলোঁ। কিন্তু আমি তেনেস্থলত দেখিছোঁ যে জিঅ'ৰ যিবিলাক জিঅ' বেগৰ কাম হৈছে এই কামবিলাকে কিন্তু নৈ নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে। গতিকে আজি আপোনালোকৰ যোগেদি এই অঞ্চলৰ যুৱক হিচাপে বাংলাদেশ যুৱ ফেডাৰেশ্যনৰ হৈ যে আমি অসম চৰকাৰক তথা মাননীয় বিধায়ক মহোদয়ক আমি আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে যদি এই বিগত 15 দিনত যদি এই কামবিলাক ইয়াত মানে এটা স্থায়ী সমাধান বা ব্যৱস্থা নকৰে চৰকাৰে, তেতিয়াহ'লে আমি দেখিছোঁ যে নৱৰপুৰা অঞ্চলটোৰ পৰা আৰম্ভ কৰি গোটেই গাঁওখন গৰাখনীয়াৰ কবলত পৰিবগৈ। কিন্তু চৰকাৰে আশা কৰি ভাবিছে যে মানে খৰালি দিনত কামটো হ'ব, কিন্তু খৰালি দিন পোৱাৰ পূৰ্বেই আমি দেখিছোঁ যে এই অঞ্চলটো মানে নদীত যাব, এই অঞ্চলটো নাইকিয়া হৈ যাব, বিলীন হৈ যাব নদীৰ বুকুত। গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে যে এই অঞ্চলটোৰ ৰাইজৰ প্ৰতি লক্ষ্য ৰাখি বা এই বৃহত্তৰ অঞ্চলটোৰ প্ৰতি লক্ষ্য ৰাখি যাতে অতি শীঘ্ৰে এটা মানে তৎকালীনভাৱে ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। তিনিচুকীয়াৰ পৰা ব্যুৰ' চিফ সন্তোষ ফুকনৰ প্ৰতিবেদন, এনি ভাৰত 24। নমস্কাৰ, মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন, জুবিনৰ গানে কি আনে।